আজি আসলতে নবম্বৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত ললে নীতিশ কুমাৰে ৰাজনীতিৰ লুটি বাগৰ মৰা নেতাৰ তালিকাত নীতিশ কুমাৰৰ নাম সদায় শীৰ্ষত থাকে বিগত কেবা দিন ধৰি বিহাৰত চলি থকা ৰাজনৈতিক অস্থিৰতাৰ অন্ত পেলাই নীতিশ কুমাৰে আজি মুখ্যমন্ত্ৰী ৰূপে পুনৰবাৰ পদত্যাগ কৰিলে আৰু পুনৰবাৰ মুখ্যমন্ত্ৰী হিচাপে একেদিনাই শপত ললে লুটি বাগৰ মৰা ৰেকৰ্ড গঢ়িলে নীতিশ কুমাৰে আকৌ ৰাজনীতিত ইউটান নীতিশ কুমাৰৰ ইণ্ডিয়া এৰি পুনৰ এনডিএত যোগ দিলে নীতিশে নীতিশ বাবু বহুত সাল তক আৰাম গৰম কৰ লিয়ে আব ভাজপা কে লিয়ে আপকে লিয়ে ভাজপা কে দৰৱাজে হমেশা কে লিয়ে বন্দ কৰ দিয়ে গয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছিল নীতিশ কুমাৰৰ বাবে এনডিএৰ দুৱাৰ চিৰদিনৰ বাবে বন্ধ হোৱাৰ কথা কিন্তু সেই বিজেপিয়েই আজি পুনৰবাৰ আগবাঢ়ি আহিল নীতিশ কুমাৰৰ সৈতে লগ লাগি পুনৰবাৰ চৰকাৰ গঠনৰ বাবে আকৌ ৰাজনীতিৰ স্থিতি সলনি কৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে শেহতীয়াকৈ চলি থকা সকলো জল্পনা কল্পনাৰ অন্ত পেলাই নীতিশ কুমাৰে দেওবাৰে পুৱা ৰাজ্যপালৰ হাতত অৰ্পণ কৰে পদত্যাগ পত্ৰ পুৱা অনুষ্ঠিত জে ডি ইউৰ বিধায়কসকলৰ বৈঠকৰ পাছতেই পদত্যাগৰ সিদ্ধান্ত লৈ নীতিশে ৰাজ্যপালৰ হাতত পদত্যাগ পত্ৰ অৰ্পণ কৰাৰ কিছু সময়ৰ পাছতেই এন ডি এ বিধায়কৰ সমৰ্থন পত্ৰসহ পুনৰবাৰ চৰকাৰ গঠনৰ দাবী কৰে নীতিশে अभी अभी हम जो पहले गठबंधन को छोड़ के नए गठबंधन बनाए थे और जो नया गठबंधन डेढ़ महीना से बनाए थे डेढ़ साल से तो यहाँ पर भी जो स्थिति इधर आकर के ठीक नहीं लगी है और जिस तरह से लोगों का दावा हो रहा था जो इतना मेहनत किया जाता था कि वही लोग ये सब काम कर रहे हैं वो सब जरा धीरे धीरे लोगों को खराब लग रहा था तो इसीलिए आज हम लोगों ने दे दिया अलग हो गए অটল বিহাৰী বাজপেয়ী চৰকাৰৰ মন্ত্ৰিত্ব কাৰ্যকালৰ পৰা আৰম্ভ কৰি নীতিশৰ ৰাজনৈতিক জীৱনত ৰাজনৈতিক উত্থান পতন ঘটিছিল এই সুদীৰ্ঘ কালত তেওঁ আঠবাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল মিত্ৰদল সলনি হৈ থাকিল কিন্তু নীতিশ কুমাৰ থাকিল চকীত 2005 চনৰ পৰা বিহাৰত ক্ষমতাত আছে নীতিশ কুমাৰ 2000 চনত তেওঁ প্ৰথমবাৰৰ বাবে 7 দিনৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হয় ইতিমধ্যে 8 বাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ অভিযান্ত্ৰিক ডিগ্ৰী লাভ কৰি ৰাজনীতিত প্ৰৱেশ বিহাৰ ৰাজ্যিক বিদ্যুৎ বৰ্ডত চাকৰি কৰিছিল নীতিশ কুমাৰে চাকৰি এৰি জনতা দলত যোগদান কৰে নীতিশে 1977 চনত জনতা পাৰ্টীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা 1985 চনত লোকদলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি বিধায়ক হয় ইয়াৰ পিছত যোগদান কৰে জনতা দলত 1989 চনত জনতা দলৰ পৰা সাংসদ ৰূপে নিৰ্বাচিত 1991, 1994, 1999, 2004 চনত একেৰাহে জয়লাভ 2000 চনত NDA প্ৰথমবাৰৰ বাবে বিহাৰত চৰকাৰ গঠন কৰে বিজেপিৰ পৰামৰ্শত মুখ্যমন্ত্ৰী হয় নীতিশ কুমাৰ মাত্ৰ 7 দিনৰ বাবে মুখ্যমন্ত্ৰী হৈছিল নীতিশ 2005 চনৰ নিৰ্বাচনত জয়লাভ কৰি পুনৰবাৰ মুখ্যমন্ত্ৰী হয় 2014 চনৰ 17 মে'লৈকে একেৰাহে মুখ্যমন্ত্ৰী হিচাপে থাকে নীতিশ কুমাৰে কেন্দ্ৰীয় ৰে'লমন্ত্ৰীকো ধৰি বিভিন্ন দায়িত্বও চম্ভালিছে 2014 চনৰ লোকসভা নিৰ্বাচনত দলৰ দুৰ্বল প্ৰদৰ্শনৰ বাবে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ এই সময়ছোৱাত যেতিয়া ৰাম মাজিক মুখ্যমন্ত্ৰীৰ পদ অৰ্পণ 2015 চনত মাজিক অপসাৰণ কৰি পুনৰবাৰ মুখ্যমন্ত্ৰীৰ পদ দখল 2015 চনত মহাগুটবন্ধন চৰকাৰৰ পৰা 5ম বাৰৰ বাবে মুখ্যমন্ত্ৰী হয় 2017 চনত পুনৰ NDAত যোগদান কৰি মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ 2020 চনত 7ম বাৰৰ বাবে মুখ্যমন্ত্ৰী হয় 2022 চনত NDA ত্যাগ কৰি 8ম বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ 28 জানুৱাৰীত পুনৰ NDAত যোগ দি 9ম বাৰৰ বাবে মুখ্যমন্ত্ৰী ৰূপে শপত গ্ৰহণ ইয়ে সূচনাটো হমকো বিহাৰ কে ডেপুটি চিফ মিনিষ্টাৰ আৰু লালু প্ৰসাদ দুনোনে দিয়ে থে আৰু आज वो सच हुआ ऐसे देश में तो बहुत से लोग हैं आया राम गया राम बहुत लोग 2025 চনৰ অক্টোবৰ নৱেম্বৰত বিহাৰত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব নিউজ ডেস্ক ৰিপৰ্ট NB News